আৰু প্ৰথমে এটা ব্ৰেকিং নিউজ, অসম কেবিনেটৰ বৃহৎ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে, বাতিল হ'ব মুছলিম বিবাহ পঞ্জীয়ন আৰু বিচ্ছেদ বিধি 1935। এই মুহূৰ্তত এটা বিগ ব্ৰেকিং নিউজ আমি জনাইছো, অসম কেবিনেট ইতিমধ্যে কেবিনেট বৈঠক অন্ত হৈছে আৰু অন্ত পৰাৰ পাছতেই সংবাদমেলৰ জৰিয়তে ইতিমধ্যে এই কথা স্পষ্ট কৰি দিয়া হৈছে যে বাতিল কৰা হ'ব মুছলিম বিবাহ পঞ্জীয়ন আৰু বিচ্ছেদ বিধি 1935। মুছলমান মহিলাক ন্যায় প্ৰদানৰ বাবে এই সিদ্ধান্ত গ্ৰহণ কৰা বুলি ইতিমধ্যে মুখ্যমন্ত্ৰীগৰাকীৰ তৰফৰ পৰা কোৱা হৈছে। অসম ৰিপ্লিং বিল 2024ৰ অধীনত বাতিল কৰা হৈছে এই আইন আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰিছে এই কথা। আগষ্টৰ অধিৱেশনত উত্থাপন হ'ব এই বিধেয়ক আৰু UCC বলবৎ হোৱাৰ চৰ্চা চলি থকাৰ মাজতেই অসম কেবিনেটে বৃহৎ সিদ্ধান্ত গ্ৰহণ কৰিছে, বাতিল হ'ব মুছলিম বিবাহ পঞ্জীয়ন আৰু বিচ্ছেদ বিধি 1935। আমি অধিক তথ্য জানিব বিচাৰিছোঁ, আমি পোনপটীয়া সম্প্ৰচাৰ যোগে এই মুহূৰ্তত সংযুক্ত হৈছোঁ আমাৰ নিউজ ডেস্কত উপস্থিত থকা আমাৰ এছ'চিয়েট এডিটৰ ভাস্কৰ জ্যোতি বৰাৰ সৈতে। ভাস্কৰ বৰা, UCCৰ প্ৰসংগ উত্থাপন হৈ থকাৰ সময়তেই এই বিশেষ যি আইন বাতিল কৰা হৈছে, খাৰিজ কৰা হৈছে, এই সন্দৰ্ভত আপুনি কি জনাব? বিশেষকৈ এই আইনৰ অধীনত কি কি বিষয় আছিল? মুছলমান পুৰুষ আৰু মহিলাৰ বিবাহ পঞ্জীয়ন হৈছিলে, বিবাহ পঞ্জীয়ন আৰু বিবাহ বিচ্ছেদ এই বিধিৰ এই আইনৰ আওতাৰ ভিতৰত আছিলে। এই আইনৰ লগত জড়িত আছিলে পৰম্পৰাগত ধৰ্মীয় ব্যৱস্থাৰ পৰম্পৰাগত সেই ধৰ্মীয় ব্যৱস্থাৰ সংশোধন সাধন কৰিবৰ কাৰণে বৰ্তমানৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰে প্ৰচেষ্টা লৈ আহিছে। কিছুদিনৰ পূৰ্বে কাজীসকলক এই ক্ষেত্ৰত, বিবাহৰ ক্ষেত্ৰত কাজীসকলক চৰকাৰীভাৱে অনুমোদিত কাজীসকলৰ কাম কাজ সংকুচিত কৰি অনা হৈছিলে আৰু তেতিয়াই মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিছিলে যে 1935 চনৰ মুছলিম মহিলা বিবাহ পঞ্জীয়ন আৰু বিচ্ছেদ আইন বাতিল কৰা হ'ব। তাক আজি কেবিনেটত সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। ক'বলৈ গ'লে স্বাধীনোত্তৰ কালত অসমৰ বিবাহ পঞ্জীয়ন আৰু বিচ্ছেদৰ ক্ষেত্ৰত আজিৰ দিনটো এক ঐতিহাসিক সিদ্ধান্তৰ দিন বুলি ক'ব লাগিব, কাৰণ মুছলিম মহিলা বিবাহ পঞ্জীয়ন আৰু বিচ্ছেদৰ যি আইন, এই আইন সংশোধনৰ ক্ষেত্ৰত অসম চৰকাৰে গুৰুত্বপূৰ্ণ এক প্ৰকাৰ বলিষ্ঠ পদক্ষেপ ল'লে বুলি ক'ব লাগিব। ডক্টৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰে বাল্য বিবাহ ৰোধকে ধৰি এই মুছলিম মহিলাসকলক ন্যায় প্ৰদানত এক গুৰুত্বপূৰ্ণ ভূমিকা লৈছে আৰু এই ক্ষেত্ৰত মুখ্যমন্ত্ৰীয়ে বিশেষ সক্ৰিয়তা প্ৰদৰ্শন কৰি অহাৰ পৰিপ্ৰেক্ষিতত আজিৰ এই কেবিনেটৰ সিদ্ধান্ত তাৎপৰ্যপূৰ্ণ বিবেচিত হৈছে। যিসকল কাজীৰ দ্বাৰা বিবাহ অনুষ্ঠিত হৈছিলে, চৰকাৰে সেই কাজীসকলক অনুমোদন জনাইছিলে, চৰকাৰী স্বীকৃতিপ্ৰাপ্ত কাজীসকলে বিবাহ পঞ্জীয়ন কৰাইছিলে, বিবাহ পঞ্জীয়ন কৰাইছিলে আৰু বিবাহ বিচ্ছেদৰ ক্ষেত্ৰতো আইনী কিছু মুছলিম পাৰ্চনেল মুছলিম ব্যক্তিগত আইনৰ প্ৰভাৱ আছিলে, তাৰ সংশোধন ঘটাই নতুন এখন নতুন আইনী ব্যৱস্থাত কেনেদৰে ইয়াক মুছলিম মহিলাসকলক ন্যায় প্ৰদান কৰা যায়, পঞ্জীয়ন আৰু বিচ্ছেদ কেনেকৈ কৰা যায়, সেয়া বিচ্ছেদৰ পঞ্জীয়ন কেনেদৰে হয় সেয়া এতিয়াও স্পষ্ট হোৱা নাই। কিন্তু 1935 চনৰ এই বিবাহ বিচ্ছেদ আইন আৰু পঞ্জীয়ন আইন বাতিল কৰাৰ সিদ্ধান্ত অতি গুৰুত্বপূৰ্ণ। এই ক্ষেত্ৰত অসম চৰকাৰৰ এই ভূমিকা এইকাৰণে গুৰুত্বপূৰ্ণ, কাৰণ মোদী চৰকাৰে 3 তালাক বন্ধ কৰাৰ পাছত মুছলিম মহিলাসকলৰ ক্ষেত্ৰত বহু ব্যৱস্থা গ্ৰহণ কৰাৰ পোষকতা কৰি আহিছিলে। কেইবাখনো ৰাজ্য ইয়াৰ ব্যৱস্থা গ্ৰহণ কৰিছে, উত্তৰাখণ্ড, গোৱা আৰু উত্তৰ প্ৰদেশ চৰকাৰে এই ক্ষেত্ৰত আইনৰ সংশোধন ঘটাইছিলে আৰু ডক্টৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰে এই ক্ষেত্ৰত এক প্ৰকাৰ আন কেইখন ৰাজ্যতকৈ আগুৱাই গৈ 1935 চনৰ ঔপনিৱেশিক কালৰ সেই আইন আজি প্ৰত্যাহাৰ কৰিছে আৰু সেই আইন প্ৰত্যাহাৰৰ লগে লগে পৰম্পৰাগতভাৱে মুছলমান মহিলাৰ বিবাহ বিচ্ছেদৰ ক্ষেত্ৰত থকা জটিলতাৰ মহিলাগৰাকীয়ে ন্যায় নোপোৱাৰ যি অভিযোগ উত্থাপন হৈছে সেই অভিযোগ প্ৰশমন হ'ব বুলি ধাৰণা কৰাইছে। কিন্তু সকলো কথা নিৰ্ভৰ কৰিব নতুন আইনখনত মুছলমান মহিলাৰ বিবাহ পঞ্জীয়ন আৰু বিচ্ছেদ কেনেদৰে দাঙি ধৰা হয় সেয়াৰ ওপৰত নিৰ্ভৰ কৰিব। আগন্তুক বিধানসভাৰ আগন্তুক বৰ্ষাকালীন অধিৱেশনত নতুন বিধেয়ক উত্থাপন হ'ব, নতুন বিধেয়কত মুছলিম মহিলাৰ বিবাহ পঞ্জীয়ন আৰু বিচ্ছেদ সম্পৰ্কীয় কেনে ব্যৱস্থা কৰা হয় সেয়া লক্ষণীয় হ'ব। বিশেষকৈ এটা কথা ধাৰণা কৰিব পাৰি, বৰ্তমান চৰকাৰে যিহেতু মুছলিম পাৰ্চনেল লৰ কিছু কথা অস্বীকাৰ কৰিবলৈ বিচাৰে, সেইকাৰণে ইণ্ডিয়ান মেৰেজ এক্টৰ অধীনত সাৰ্বজনীন বিবাহ পদ্ধতিৰ এক ব্যাপক প্ৰভাৱ থকাৰ সম্ভাৱনা আছে নতুন আইনত। ইয়াৰ জৰিয়তে মুছলমান বিবাহৰ পঞ্জীয়ন আৰু বিচ্ছেদত এক ঐতিহাসিক পৰিৱৰ্তন ৰাজ্যত হ'ল, সেই কথা নিশ্চিত। সুমন্ত, এটা প্ৰশ্ন উত্থাপন কৰিছে
উত্থাপন হয়েছে, কিয়নো কালির দিন ঝাড়খণ্ডত মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় মন্তব্য করেছিল যে সংখ্যালঘুর সংখ্যা বৃদ্ধি পাইছে সমান্তরালভাবে শেহতীয়াকৈ। কালির দিন মুখ্যমন্ত্রীগুলো মন্তব্য করেছিল যে এই ধরনের যুক্ত বিবাহর নিয়ম আছে, এই নিয়ম সমূহের জড়িয়ে আসলে বাল্য বিবাহ, যেহেতু এই বিশেষ একখনত উল্লেখ আছে যে কোনো এগারী ছাত্রীয়ে যদিহে মাদ্রাসা পাশ করে বা হাই উচ্চস্তরীয় মাদ্রাসা যেটা পাশ করে বিবাহ পাশত আবদ্ধ হব পারিব বলে এই 1935 চনের আইনখন লিপিবদ্ধ হয়ে আছে। তারপরে কালির দিন ঝাড়খণ্ডত মুখ্যমন্ত্রীগুলো এই বিশেষ মন্তব্য আর আজি কেবিনেটর সিদ্ধান্তর সঙ্গে কিন্তু একটা সম্পর্ক আছে, ভাস্কর বরা। হয়, মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় কালি ঝাড়খণ্ডত কৈছিল যে 40% জনসংখ্যা হল মুসলমানের, অর্থাৎ মুসলমানের জনসংখ্যার অস্বাভাবিক বৃদ্ধির প্রসঙ্গটি উত্থাপন করেছিল আর সেই মুসলমানের জনসংখ্যার অস্বাভাবিক বৃদ্ধি রোধ করিবর কারণে বিজেপি সরকার ইটোর পিছত সিটো পদক্ষেপ গ্রহণ করেছে। এই আইন সংশোধনের ক্ষেত্রে সেই দিকটি উল্লেখ করব পারি, কিন্তু সেই দিকটি নিশ্চিতভাবে আছে হয়, কিন্তু সরকার ফলরপা স্বাভাবিকতে মুসলিম মহিলাসকল ন্যায় প্রদানের কথা কৈছে, কারণ কম বয়সত বিয়া হওয়াটো এগারী ছোৱালীৰ বাবে অন্যায় করা হয়, সেই ধারণাটো পোষকতা করে আছে আর ইয়ার সজাগতার বাবে সরকারে চেষ্টা করে আছে। সেই কারণে এই আইনের জড়িয়ে মুসলিম ছোৱালী সকল যাতে কম বয়সতে বিবাহ হব নোৱাৰে তার বিলুপ্তি ঘটোৱা হব, অর্থাৎ ঔপনিবেশিক যুগৰ আইনের বিলুপ্তির লগে নতুন আইন আহিব, নতুন আইনে বর্তমান সময়ের আধুনিক যুগের মহিলার বিবাহর যি অধিকার, তেওঁলোকৰ বিবাহ পরবর্তী সময়ের অধিকার, বিচ্ছেদ হলে যি অধিকার পাব লাগে সেই সকল অধিকারে নতুন আইনত লিপিবদ্ধ হব বলে ধারণা করবা গৈছে। সুমন্ত।